Namaskar. Vedic Astrology Assamar Hokolo Bondhu Bandhobilake Mur Notun Bosoror Antorik Obhinondon Janalo. Asha Koru Ei Bosorto Hokolor Karone Kukhol Mongol Hok. Bondhu Bandhobi Hokol, Moi Ajiloi Ahisu Aan Ek Novobarshor Video. Ei Video Tur Dara Apnaloke Grihoprobeshor Shubho Din Ba Tarikh Adi Sundorbhabe Nijei Bichar Koribo Paribo. গৃহপ্রবেশ হল যে প্রথম দিনা নতুন ঘরটো সম্পূর্ণ হওয়ার পাছত যেতিয়া আমি ঘরখনত বসবাস কৰিবলৈ যাওঁ সেই দিনটো অতি মহত্বপূর্ণ দিন আৰু পৰিয়ালটোৰ কাৰণে এক অতি সুখৰ দিন কিন্তু গৃহপ্রবেশ যেতিয়া আমি ঘরখন সম্পূর্ণ নহওয়াকৈ কেতিয়াবা প্রবেশ কৰো উপায়ো নাথাকে কিন্তু এনে ক্ষেত্ৰত ঘরখনৰ যি ধনাত্মক শক্তি থাকিব লাগিছিল হেয়া হৈ নুঠে হেয়ে সম্পূৰ্ণ হৈ উঠাৰ পাছতহে গৃহপ্ৰৱেশ কৰাটো বাঞ্ছনীয় হেয়া লাগিলে নিজৰ ঘৰ নিজে বনোৱা ঘৰেই হওক বা ফ্লেটেই হওক গৃহপ্ৰৱেশ কৰাৰ আগতে ঘৰখনৰ পৰা সকলো ভঙা ফুটা টেমা টুকুলি যিবিলাক ৰং দিয়া বা টিং ভঙা চিঙা লহা ৰোদ ইত্যাদি আমি সুন্দৰকৈ পৰিষ্কাৰ কৰা উচিত বা তাৰ পৰা উলিয়াই পেলোৱা উচিত গৃহপ্রবেশৰ আগদিনা ঘৰখন সুন্দৰ কৰি চাফা কৰি লোৱা হয় সাধাৰণতে গতিকে তাৰ পাছত আকৌ এবাৰ নিমখ পানীৰে ঘৰখন ধুনিয়া কৰি মুচি পেলাই শুদ্ধ কৰি লোৱাটো উচিত গৃহপ্রবেশৰ দিনা প্ৰথমতে ঘৰখনৰ আপোনালোকৰ ইষ্ট দেৱতাৰ থাপনাখন লগত আনি ঘৰৰ ভিতৰত হু ভৰিৰে পদাৰ্পণ কৰি ভিতৰত সোমাব লাগে আৰু আপোনালোকৰ নিজৰ নিয়ম মতে পূজা প্ৰাৰ্থনা নাম কীৰ্তন ঘৰখনৰ পূব বা ঈশান কোণটোত নিয়ম নীতিৰে কৰা উচিত হোম বা যজ্ঞ আপোনালোকে নিয়ম নীতিৰে এই দুটা দিশত কৰিব পাৰে পূজাত ব্ৰাহ্মণজনে উত্তৰ ফালে মুখ কৰি পূজা কৰিব আৰু আপোনালোকে পূবৰ ফালে মুখ কৰি থাকিব পূজা পাঠ শেষ হৈ যোৱাৰ পাছত থাপনাখন আপোনালোকৰ উত্তৰ পূবৰ যিটো আপোনালোকে থাপনাৰ কাৰণে ব্যৱস্থা কৰিছে তাতে ৰাখক আৰু তাৰ পাছত গোটেই ৰাতিটো আপোনালোকে ধুনীয়াকৈ সুন্দৰকৈ পোহৰ কৰি ৰাখক ঘৰখন যাতে সেইদিনাখন গোটেই পোহৰ হৈ থাকে আৰু ঋণাত্মক শক্তি যিখিনি আছে যাতে দূৰ হৈ যায় গতিকে সেইটোৰ ব্যৱস্থা কৰক পোহৰৰ ব্যৱস্থা কৰক সেইদিনাৰ পৰাই আপোনালোকৰ পাকঘৰটো ব্যৱহাৰ কৰক গেছ বা ষ্ট'ভ যি আছে আপোনাৰ জ্বলাওক ব্যৱহাৰ কৰক আৰু এদিন ভাল দিন চাই লক্ষী পূজা এটা ঘৰত কৰিব পাৰিলে আৰু বেছি ভাল হয় গতিকে এইদৰে কৰক আপোনালোকৰ সপোনৰ ঘৰখন যাতে সকলোৰে মংগল হয় এতিয়া চাওঁহকচোন 2023ৰ বহাগৰ পৰা চতলৈকে কেনেধৰণৰ তাৰিখসমূহ আছে প্ৰথমতে আমি যদি চাওঁ বহাগ আৰু জেঠ বহাগ আৰু জেঠত কোনো শুভ দিন নাই গতিকে গৃহপ্ৰৱেশ কৰিব নোৱাৰে এই দুমাহত আহাৰ মাহত আছে 3, 5, 12, 13, 17 শাওন ভাদ এই দুমাহত নাই আহিনতো নাই কাতি মাহত আছে 1, 2, 8, 28, 29 আঘোণত আছে 6, 7, 28 আঘোণ পুহ মাঘ দুটা মাহত নাই ফাগুন মাহত আছে 1, 6, 8, 9, 27 আৰু 29 গতিকে বন্ধু বান্ধৱীসকল আপোনালোকৰ সপোনৰ ঘৰখনত যেতিয়া আপুনি প্ৰৱেশ কৰিব এই দিনকেইটাত যদি আপোনালোকে চাই মেলি সময়টো তেনেকৈ অভিজিত মুহূৰ্ত বা অমৃত মুহূৰ্ত সেইদিনাখন যিটো সময়ত অমৃত মুহূৰ্ত থাকিব সেই সময়ত আপোনালোকে প্ৰৱেশ কৰক তেতিয়াহ'লে নিশ্চয় সুখেৰে আপোনালোকৰ পৰিয়ালটোৱে জীৱন যাপন কৰিব পাৰিব ঘৰখনত ধন্যবাদ